দেওবৰে নিখা ৰাজ্যৰ ৰাজনীতিত হাহাকাৰ লাগিছিল অসম কংগ্ৰেছৰ ফালৰ পৰা তেওঁলোকৰ এক্স যোগে বা টুইটাৰ যোগে এখন ফটো প্ৰকাশ কৰিছিল য'ত লুৰিণজ্যোতি গগৈ কংগ্ৰেছৰ প্ৰতীক চিহ্ন দিয়া হৈছিল আৰু কোৱা হৈছিল কংগ্ৰেছৰ প্ৰতীক চিহ্নত লুৰিণজ্যোতি গগৈ নিৰ্বাচন খেলিব লগে লগে প্ৰশ্ন হৈছে লুৰিণজ্যোতি গগৈ কংগ্ৰেছী হ'ল নেকি ইমান দিনে কংগ্ৰেছৰ ফালৰ পৰা কোৱা হৈছিল এ আই ডি এফত হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট আছে কিন্তু প্ৰথমবাৰৰ বাবে কংগ্ৰেছৰ মিত্ৰ দল অসম জাতীয়তাবাদী পৰিষদৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ কংগ্ৰেছ পাৰ্টি লুৰিণজ্যোতি গগৈয়ে কৈছে যে কংগ্ৰেছৰ মাজত হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট আছে আৰু কংগ্ৰেছৰ মাজত থকা হিমন্ত বিশ্বৰ এজেণ্ট বা বিজেপিৰ এজেণ্টে কংগ্ৰেছৰ টুইটাৰ হেণ্ডেল কৰি পেলাই আচলতে লুৰিণজ্যোতি গগৈক বদনামী কৰিবলৈ চেষ্টা চলাইছিল এই পোষ্টাৰখনলৈ মন কৰক ডিব্ৰুগড় সমষ্টিৰ জাতীয় পৰিষদৰ পাৰ্টী লুৰিণজ্যোতি গগৈৰ পোষ্টাৰে পোষ্টাৰত কংগ্ৰেছৰ পাঁচটা ন্যায়ৰ বিষয়ে উল্লেখ আছে লগতে হাতৰ প্ৰতীক চিহ্নত লুৰিণজ্যোতি গগৈক ভোট দিবলৈ কোৱা হৈছে এই আলোকচিত্ৰখন কোনো বিজেপিৰ এজেণ্টে প্ৰস্তুত কৰা নাই আচৰিত হ'ব কংগ্ৰেছৰ এক্স হেণ্ডেলত এই আলোকচিত্ৰ প্ৰকাশ কৰা হৈছিল অসম কংগ্ৰেছৰ ফালৰ পৰা টুইটাৰ যোগে এই আলোকচিত্ৰ প্ৰচাৰ কৰিছে দেওবাৰে নিশা এই আলোকচিত্ৰ কংগ্ৰেছে প্ৰচাৰ কৰাৰ লগে লগে হাহাকাৰ লাগি যায় লুৰিণজ্যোতি গগৈ কংগ্ৰেছৰ প্ৰাৰ্থী নেকি লুৰিণজ্যোতি গগৈ কংগ্ৰেছত যোগদান কৰিলে নেকি হাতৰ প্ৰতীক চিহ্ন হ'ব নেকি লুৰিণজ্যোতি গগৈৰ নিৰ্বাচনী চিহ্ন লুৰিণজ্যোতি আনুষ্ঠানিকভাৱে কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি যোৱা নিশা সমগ্ৰ বিষয়টোক কেন্দ্ৰ কৰি ৰাজ্যজুৰি আলোচনা চলিছিল অৱশেষত মাজনিশা কংগ্ৰেছৰ টুইটাৰ একাউণ্টৰ পৰা এই আলোকচিত্ৰ প্ৰত্যাহাৰ কৰা হ'ল লগে লগে প্ৰশ্ন হয় আচলতে এই আলোকচিত্ৰখন আছাম কংগ্ৰেছৰ হেণ্ডেলৰ পৰা কোনে প্ৰচাৰ কৰিছিল কংগ্ৰেছত হিমন্ত বিশ্বৰ এজেণ্ট আছে এই এজেণ্টে কংগ্ৰেছৰ টুইটাৰ হেণ্ডেল পৰিচালনা কৰিছে হিমন্ত বিশ্বৰ নিৰ্দেশত কংগ্ৰেছৰ টুইটাৰ হেণ্ডেলত লুৰিণজ্যোতিৰ প্ৰতীক চিহ্ন হাত বুলি কোৱা হৈছে আচৰিত নহ'ব কংগ্ৰেছত হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট আছে বুলি এইবাৰ এ আই ডি এফে কোৱা নাই এই কথা কৈছে কংগ্ৰেছৰে মিত্ৰ দল জাতীয় পৰিষদৰ নেতা লুৰিণজ্যোতি গগৈয়ে নিশ্চয় আপুনি এই বক্তব্য শুনি আচৰিত হৈছে তেনেহ'লে লুৰিণজ্যোতি গগৈৰ বক্তব্য মন দি শুনক ভুৱা প্ৰচাৰ চব এ পি চি চিৰ তেওঁলোকৰ অফিচিয়েল টুইটাৰ হেণ্ডেলত আহিছে টুইটাৰ হেণ্ডেল এটা আউটচৰ্চিং কৰা বিষয় কাৰোবাক দায়িত্ব দিয়ে কোনোবা এটা এজেঞ্চি থাকে কোম্পানী থাকে তাৰ মাজত বিজেপিৰ এজেণ্ট নাথাকিব বুলি কোনে কওঁ মানে কংগ্ৰেছৰ ডাঙৰ ডাঙৰ নেতাকে কিনি লৈ গৈছে টুইটাৰ হেণ্ডেল চলোৱা ছ'চিয়েল মিডিয়া হেণ্ডেল কৰা আউটচৰ্চিং কৰা এটা এজেঞ্চি তাৰ যিকোনো এগৰাকী মানুহক তেওঁলোকে কিনি ল'ব পাৰে তেওঁলোকৰ যোগেদি এইটো কাম কৰিছে বিজেপিৰ ষড়যন্ত্ৰ ৰাইজে জানে মই জাতীয় পৰিষদৰ সভাপতি জাহাজ চিনত খেলিছোঁ জাতীয় পৰিষদৰ পৰা খেলিছোঁ আৰু কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বৰ কেতিয়াও ৰিজাৰ্ভেশ্যন নাই যে তেওঁ মানে জাহাজৰ চিম্বলত খেলিব নোৱাৰিব বা তেওঁ জাতীয় পৰিষদৰ পৰা খেলিব এইটো ৰিজাৰ্ভেশ্যনেই নাই আলোচনাই হোৱা নাই এইবোৰ সৃষ্টি কৰা বিষয় বিজেপিয়ে সৃষ্টি কৰিছে আৰু কিছু সংবাদ গোষ্ঠী যিসকল বিজেপিৰ লগত সম্পৰ্ক আছে লুৰিণজ্যোতি গগৈৰ এই বক্তব্যত স্বাভাৱিকতে বিপদত পৰিছে কংগ্ৰেছে কিয়নো মিত্ৰ দলৰ এজন পাৰ্টীয়ে ঘোষণা কৰিছে কংগ্ৰেছৰ মাজত বিজেপি অথবা হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট আছে স্বাভাৱিকতে উত্তৰ নোহোৱা হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ভূপেন বৰাত গুৱাহাটীত এই প্ৰশ্ন সোধা হৈছিল ভূপেন বৰাই কৌশলেৰে এই প্ৰশ্নৰ উত্তৰ দিয়ে এনেকৈ লুৰিণ গগৈ ডাঙৰীয়া আমাৰ ইউনাইটেড অপজিচন ফৰাম আছাম বিৰোধী ঐক্য মঞ্চ অসমৰ প্ৰাৰ্থী তেখেত অসম জাতীয় পৰিষদৰ সভাপতি তেখেতৰ এইবাৰ নিৰ্বাচনী চিম্বল হৈছে জাহাজ আমি কংগ্ৰেছ দলে তেওঁক পূৰ্ণ সমৰ্থন কৰিছোঁ কিবা কাৰণত কংগ্ৰেছেও তেওঁক সমৰ্থন কৰা কথাটোত হাতটো ক'ৰবাত আহি গৈছে আমিও কৈ আছোঁ ডিব্ৰুগড়তো কৈ আছোঁ যে হাতখন জাহাজতে আছে জাহাজৰ ষ্ট্ৰিংডালত হাতখন থাকে গতিকে আমি লুৰিণ গগৈৰ লগত আছোঁ আমাৰ হাতত আগতে যিসকল মানে ভোট দিয়ে হাতখন জাহাজৰ ষ্ট্ৰিংত আছে বুলি ভাবিলেও দিবলৈ গৈ আছোঁ আমি লুৰিণ কংগ্ৰেছত বিক্ৰী হৈ গৈছে লুৰিণৰ দল বিলীন হৈছে কংগ্ৰেছত গুৰুতৰ অভিযোগ এ আই ডি এফৰ লুৰিণজ্যোতিটো লাহে লাহে কংগ্ৰেছ হ'বই লাগিব এই হয়তো হাতৰ চেম্বলতে খেলিলেহেঁতেন এতিয়া হাতৰ চেম্বলত গ'লে
তেখেতে ইমান দিন আপনার জাতীয়তাবাদী জাতীয়তাবাদী এই সব নারা দিয়েছিল, হয়তো সেই কারণে হয়তো তেখেতে লওয়া নাই, নহলে তো লুরিন জ্যোতি 50% কংগ্রেসই হয়ে গেছে, একলগে মিলে ইলেকশন খেলি আছে, তাত কবলগে একো নাই, কংগ্রেসই হয়েছে যদি ইলেকশন একলগে মিলি খেলি আছে খেলক। এতিয়া কথা হল যে ইমান দিন তেখেতকলে এই 17টা 16টা দল লৈ ফুরি আছিল, তাতে আম আদমি পার্টিও আছিল। এতিয়া কংগ্রেসে আম আদমি পার্টি তাতে ক্যান্ডিডেট ঘোষণা করার পিছত আকৌ কংগ্রেসে তাতে জাতীয় পরিষদত তাতে দিলে, আকৌ জাতীয় পরিষদ দিয়ার পিছত আম আদমি পার্টি কিয় গল, এই জব ভূপেন বরা দিব পারিব নাকি? ভূপেন বরার এই ভণ্ডামি জনগণের ওসর কিন্তু ধরা পড়ছে যে এফালে আম আদমি পার্টির ক্যান্ডিডেটও ভূপেন বরা দিয়েছে, মিঠা মিঠা কথা আম আদমির লগত কয়ে আছে, আনফালে কংগ্রেসের সহযোগী দল জাতীয় পরিষদের লুরিন জ্যোতিকও বিপদের মুখত ঠেলি দিছে। লুরিন জ্যোতিক কংগ্রেসে বিপদের মুখত ঠেলি দি আম আদমি পার্টি আর লুরিন জ্যোতি দুজনে ভোট ভাগাভাগি করব, সোনোয়াল যাতে আরামত উলাই যাব পারে, এই সুযোগটু ভূপেন বরাই করে দিছে, কংগ্রেসে করে দিছে, ইয়ার উত্তর কিন্তু অসমৰ জনতাই বিচারিব। উল্লেখযোগ্য যে বিজেপির ফলের বারে বারে লুরিন জ্যোতিক সমালোচনা করা হয়েছে, 855 জন শহীদর বাবে জগরিয়া কংগ্রেসের সঙ্গে কেনেক লুরিন জ্যোতি গগৈ দলে মিত্রতা করলে বলে প্রশ্ন করেছে বিজেপি। ব্যুরো রিপোর্ট, এনবি নিউজ। কংগ্রেসে তেওঁলোকের পোস্টারত লুরিন জ্যোতি গগৈ দি লুরিন জ্যোতি গগৈ প্রতীক চিহ্ন হিসেবে হাত দিয়ার ঘটনার তীব্র প্রতিক্রিয়া ব্যক্ত করেছে মন্ত্রী পীযূষ হাজরিকায়। গগৈ ডাঙরিয়াক মানে ধিক্কার দিছো, সসম্মানরে ধিক্কার দিছো, যিজন ব্যক্তিয়ে কৈ দিছিল রাষ্ট্রীয়তাবাদৰ কোনোদিনে নাথাকে, ভিডিঅ'বিলাকতো আছেই রাষ্ট্রীয়তাবাদৰ লগত কোনোদিনে নাথাকে, রাষ্ট্রীয়তাবাদী পার্টির লগত তেওঁ সোণা প্রতিযোগিতা করলে, তেওঁলোকৰ সমর্থনত ইলেকশন খেলিলে, এতিয়া কংগ্রেস রাষ্ট্রীয়বাদী বা ন্যাশনেল পার্টি কংগ্রেসের টুইটার হ্যান্ডেলত আহে যে তেওঁ লুরিণজ্যোতি গগৈ ডাঙরিয়া কংগ্রেসের পার্টি, এই কথার প্রতিবাদ জনায় আসলতে লুরিণজ্যোতি ডাঙরিয়ায় কংগ্রেসের লগত যে সম্পর্ক সেট করব লাগে আর সাহস আছে যদি অকলে ইলেকশন খেলিব লাগে।